মহাকাশত আৱদ্ধ হৈ পৰিছে সুনীতা উইলিয়ামছ আৰু সুনীতা উইলিয়ামছ মহাকাশত আৱদ্ধ হৈ পৰাৰ লগে লগে উদ্বিগ্নতা বৃদ্ধি পাইছে বেচৰকাৰী মহাকাশযান বায়িং ষ্টাৰলাইনাৰ গুৰুতৰভাৱে যান্ত্ৰিক বিজুতি ঘটাৰ বাবে এতিয়া আৱদ্ধ হৈ পৰিবলগীয়া হৈছে সুনীতা উইলিয়ামছ লগতে তেওঁৰ সংগীগৰাকী আৰু এতিয়ালৈকে আচলতে নিশ্চিত হোৱা নাই কেতিয়া উভতি আহিব পাৰিব পৃথিৱীলৈ সুনীতা উইলিয়ামছ আৰু তেওঁৰ সংগী নৱজৰ বেৰী উইলমোৰ আৰু ইতিমধ্যে যিহেতু প্ৰথমে চৈধ্য জুন আৰু শেহতীয়াকৈ ছাব্বিছ জুনত ছাব্বিছ জুনত উভতি অহাৰ নিশ্চয়তা প্ৰদান কৰা হৈছে কিন্তু যান্ত্ৰিক বিজুতি ঘটাৰ বাবে যথেষ্ট উদ্বিগ্নতা বৃদ্ধি পাইছে আৰু জনাই গৈছোঁ যিহেতু মহাকাশত আৱদ্ধ হৈ পৰিছে সুনিতা উইলিয়ামছ আৰু সুনীতা উইলিয়ামছ মহাকাশত আৱদ্ধ হৈ পৰাৰ লগে লগেই উদ্বিগ্নতা বৃদ্ধি পাইছে আৰু যিহেতু তেওঁৰ সংগী উইলিয়াম সুনীতা উইলিয়ামছ আৰু তেওঁৰ সংগী নবোচৰ বেৰী উইলমৰ মহাকাশত আৱদ্ধ হৈ পৰিছে আৰু তেওঁ আৱদ্ধ হৈ পৰাৰ লগে লগেই আচলতে